মই ৰাতিপুৱা উঠি পেলাই গেট খুলিবলৈ যেতিয়া যাওঁ মোৰ ঘৰখন মোৰ মানে গাড়ী ডাম্পাৰ গাড়ী AS22C77781 গাড়ীখন মানে মই নেদেখিলোঁ নেদেখোঁতে মই লগে লগে মই মালিকক ফোন কৰিছোঁ আপুনি গাড়ীখন লৈ গৈছে নেকি তে মালিকে ক'লে মই গাড়ীখন লৈ যোৱা নাই তাৰপিছত মই গাড়ীটো ধেমাজিৰ পৰা ভাড়াত লৈ আহিছিলোঁ তুলসীপুর বোলা মানুষজনের পর মানে মানে মান্থলি সিস্টেমত ডেইলি বেসিসত মই লৈ আহিছিলোঁ আৰু ইয়াতে মই নিজের কাম করাই আছিলোঁ মানে ইয়াত কেঁচাটো মাল দিওঁ আৰু নিজের কামতো মই ব্যবহার করো তেনেকৈ করাই আছিলোঁ কিন্তু কথা হল যে ৰাতিপুৱা যেতিয়া চালো গাড়িটো নাই মালিকক ফোন কৰিলোঁ ফোন কৰাৰ পিছত মালিকে আকৌ নাই লোৱা বুলি ক'লে তাৰপিছত মই ঘৰত আহিলোঁ ঘৰত আহি পেলাই মই থানাত ফোন কৰিলোঁ যোগাযোগ কৰিলোঁ বিচাৰ খোচাৰ এনেকৈ কৰিলোঁ কৰাৰ পিছত আৰু মই যিমানটো পাৰোঁ আৰু মই গোটেইখিনি চালোঁ চাই মেলি নাপাওঁতে মোৰ লগৰ ল'ৰাজনক ক'লোঁ যে তুমি থানাত মানে এজাহাৰ দি দিয়া এতিয়া থানাত গৈ পেলাই এজাহাৰ দিলে মই মই এনেই তোমাৰ ঘূৰা গৈলৈকে চালোঁ সেইপিনে ফুটেজ চুটেজ পোৱা যাব বুলি গোটেই থানা চানাত খবৰ ল'লোঁ নাপালোঁ নোপোৱা তেতিয়া মই এজাহাৰ থানাত দিয়া হ'ল এতিয়া আৰু যোনে যদি গাড়ীটো কোনো সম্বেদ দিয়ে তেন্তেহ'লে 2,00,000 টকা মই পুৰস্কাৰ মই দিম বুলি AS22C77781 আর মোর ফোন নম্বর হয়ে গেল 9435083939 বিশ্বনাথ চারি বালিপুখুরি বুড়িগাঁ সিটিসি ফুটেজত এনে ওলাই যাওয়াতে দেখেছো বিশ্বনাথ চারি মানে এপিনে গৈছে আর গাড়িটা মূল ঘর পা বিশ্বনাথ চারির এপিনে ওলাই যাওয়া দেখেছো ফুটেজত সেটি ওলাইছে নিয়ার সময়তো আমি তেনেকে গম পোৱা নাই কিন্তু রাতিপুয়াহে লড়াই মানে কৈছে খবর দিছে বলে এনেকে পিঙ্কুমার ডাম্পারখন চুরি হল তো আমিতো শুনি কথাটো আচৰিত কাৰণ এইটো একে নোহোৱা নপজা ঘটনা এটা ঘটিছে আমাৰ ইয়াত তো এই কামবিলাক আকৌ যেনেকৈ দুষ্কৃতিবিলাক বাঢ়িছে মানে চোৰ ডকাইতি ধৰণৰ এইবিলাক যিকোনো প্ৰকাৰে মানে প্ৰশাসনক অনুৰোধ জনাম তেখেতসকলে যাতে কঠোৰভাৱে কিবা মানে ব্যৱস্থা কৰি এইবিলাক বস্তু যাতে নোহোৱা কৰে সেই আশা কৰিম ইয়াত আগে পিছেও হৈ থাকে মাজত ধৰি বাৰু নাইকিয়া নিচিনা নাই হোৱা বুলিও নকওঁ হৈ গৈছিলে কিন্তু আকৌ যে অকস্মাত এনেকৈ কিয় হ'ল তাৰমানে সেই প্ৰশাসনক সেই বিষয়ত আহ্বান জনাম এইটোৱেই যে আগৰ যিটো কঠোৰতাৰে তেওঁলোকে দমন কৰিছিলে পুনৰ আকৌ সেই কঠোৰ স্থিতিটো লওক লৈ যাতে এইবিলাক দুষ্কাৰ্যবিলাক বন্ধ হয় বন্ধ কৰে সেইটোৱে আহ্বান জনাম।